নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল এ জে এডুকেশ্যনেল ইউটিউব চেনেললৈ তোমালোকক স্বাগতম জনাইছোঁ ছাত্ৰ ছাত্ৰীসকল আমি ইংৰাজী গ্ৰামাৰৰ যি চিৰিজ আৰম্ভ কৰিছিলোঁ তাৰ আন এটা ভিডিঅ' তোমালোকলৈ আগবঢ়াই দিছোঁ আজি আমি এই ভিডিঅ'টোত ৱৰ্ড কি আৰু চেণ্টেন্স কি সেই বিষয়ে আলোচনা কৰিম গতিকে ভিডিঅ'টো স্কিপ নকৰি তোমালোকে প্ৰথমৰ পৰা শেষলৈকে চাবা আৰু এই চিৰিজৰ আগৰ ভিডিঅ'বিলাক যদিহে তোমালোকে চোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত তাৰ লিংকবিলাক দি থৈ দিম তোমালোকে লিংকত গৈ আগৰ ভিডিঅ'বিলাক চাই ল'ব পাৰিবা আৰু তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা যাতে মই ভিডিঅ' এটা আপলোড কৰিলে তাৰ ন'টিফিকেশ্যনটো তোমালোকে পোনপ্ৰথমে লাভ কৰা আহা তেন্তে পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজি আমি আলোচনা কৰিম ৱৰ্ড কি আৰু চেণ্টেঞ্চ কি শব্দ আৰু বাক্য সম্পৰ্কে আলোচনা কৰিম প্ৰথমতে আহিছোঁ শব্দ বা ৱৰ্ড কি ৱৰ্ড হৈছে দুটা বা তাতকৈ বেছি লেটাৰ লগ হয় এটা অৰ্থ প্ৰকাশ কৰিলে তাক ৱৰ্ড বা শব্দ বোলে ইয়াতে আমি ক'ব পাৰোঁ কেতিয়াবা এটা লেটাৰো এটা ৱৰ্ড হ'ব পাৰে যদিহে সি কোনো এটা অৰ্থ প্ৰকাশ কৰে গতিকে এটা দুটা বা তাতকৈ বেছি লেটাৰ যেতিয়া কোনো এটা অৰ্থ প্ৰকাশ কৰিব তেতিয়া তাক শব্দ বোলে যেনে উদাহৰণস্বৰূপে এ এ বুলি যেতিয়া ক'ম আমি এ কি কয় এটা বুজাইছে ঠিক তেনেকৈ এন দুটা লেটাৰ লগ হৈ এন হৈছে আৰু এনেও এটা বুজায় ঠিক তেনেকৈ আই আই বুলি ক'লে মই বুজায় ঠিক তেনেকৈ বুক চাৰিটা লেটাৰ লগ হৈ এটা শব্দ হৈছে বুক বুলি ক'লে কিতাপ বুজায় এনেদৰে পেন বয় গাৰ্ল স্কুল আম্ৰেলা এনেধৰণৰ এনেধৰণে বিভিন্ন ৱৰ্ড হ'ব পাৰে কিন্তু ৱৰ্ড হ'ব লাগিলে লেটাৰসমূহ লগ লাগি এটা অৰ্থ প্ৰকাশ কৰিব লাগিব যদিহে অৰ্থ প্ৰকাশ নকৰে তেতিয়া সি ৱৰ্ড হ'ব নোৱাৰে তাৰপিছত আমি আলোচনা কৰিম চেণ্টেন্স বা বাক্য কি দুটা বা তাতকৈ বেছি ৱৰ্ড লগ হৈ এটা সম্পূৰ্ণ অৰ্থপ্ৰকাশ কৰিলে তাক চেণ্টেন্স বা বাক্য বোলে ইয়াতে দিছে যে ৱৰ্ড ৱৰ্ড লগ হৈ দুটা বা তাতকৈ বেছি ৱৰ্ড লগ হ'ব লাগিব আৰু এটা সম্পূৰ্ণ অৰ্থপ্ৰকাশ কৰিব লাগিব ৱৰ্ড আছিলে কি যে লেটাৰ লগ হৈ যেতিয়া এটা অৰ্থ প্ৰকাশ কৰিব তেতিয়া তাক ৱৰ্ড বুলিব কিন্তু ইয়াতে সম্পূৰ্ণ অৰ্থ কেইটামান ৱৰ্ড লগ হৈ এটা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিলে তাক কি বুলি কোৱা হ'ব চেণ্টেঞ্চ বুলি কোৱা হ'ব যেনে ডিছ ইজ এ পেন ইয়াতে ডিছ এটা ৱৰ্ড ইজ এটা ৱৰ্ড এ এটা ৱৰ্ড পেন এটা ৱৰ্ড এনেদৰে চাৰিটা ৱৰ্ড লগ হৈ এটা কি হৈছে চেণ্টেঞ্চ হৈছে আৰু ই এটা অৰ্থ প্ৰকাশ কৰিছে যে ডি চি ইজ এ পেন এইটো এটা কলম এটা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিছে কলম বুলি ক'লে অকল সেইটোৱে সম্পূৰ্ণ অৰ্থ প্ৰকাশ নকৰে এটা বস্তুক বুজাব কিন্তু ইয়াতে ডি চি ইজ এ পেন বুলি ক'লে ই এটা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিব যে এইটো এটা পেন ঠিক তেনেকৈ দ্বিতীয়টো বাক্যত মাই নেম ইজ ৰমেন মোৰ নাম ৰমেন ইয়াতে চাৰিটা ৱৰ্ড আছে মাই তাৰপিছত নেম তাৰপিছত ইজ আৰু ৰমেন এই চাৰিটা ৱৰ্ড আৰু ই গোটেইকেইটা ৱৰ্ড লগ হৈ এটা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিছে যে মোৰ নাম ৰমেন মাই নেম ইজ ৰমেন এতিয়া ৱৰ্ডসমূহ যদিহে ঊলট পালটকৈ দি দিওঁ তেতিয়া ই অৰ্থ প্ৰকাশ নকৰিবও পাৰে যেনে ডিচ এ পেন ইজ ই কোনো ধৰণৰ সম্পূৰ্ণ অৰ্থ প্ৰকাশ নকৰে গতিকে এনেদৰে কেইটামান ৱৰ্ড লগ হৈ যদি সম্পূৰ্ণ অৰ্থপ্ৰকাশ নকৰে তেতিয়া ই বাক্য হ'ব নোৱাৰে কি হ'ব লাগিব ই সম্পূৰ্ণ অৰ্থপ্ৰকাশ কৰিব লাগিব তেনেদৰে মাই ইজ ৰমেন নেম এনেকৈ যদি আমি লিখোঁ ঊলট পালতকৈ তেতিয়া ই সম্পূৰ্ণ অৰ্থপ্ৰকাশ নকৰে গতিকে এইটো কি হ'ব নোৱাৰে বাক্য হ'ব নোৱাৰে সদায় বাক্য হ'ব লাগিলে ই সম্পূৰ্ণ অৰ্থপ্ৰকাশ কৰিব লাগিব যিয়ে সম্পূৰ্ণ অৰ্থপ্ৰকাশ নকৰে সি বাক্য হ'ব নোৱাৰে এতিয়া অহা তাৰ পিছৰ খিনি আলোচনা কৰোঁ বাক্য বাক্যৰ অংশ এটা বাক্যৰ দুটা অংশ থাকে তাৰ এটা হৈছে ছাবজেক্ট বা উদ্দেশ্য আৰু আনটো হৈছে প্ৰেডিকেট বা বিধেয় এতিয়া উদ্দেশ্যনো কি বা ছাবজেক্টনো কি আৰু বিধেয়নো কি বা প্ৰেডিকেটনো কি সেই বিষয়ে আলোচনা কৰোঁ আহা ছাবজেক্ট উদ্দেশ্য বাক্য এটাত যাক উদ্দেশ্য কৰি কোনো কথা কোৱা হয় তাক ছাবজেক্ট বোলে উদাহৰণস্বৰূপে মই দি দিছোঁ যে ৰাম ইজ এ গুড বয় ব্লাড ইজ ৰেড গুৱাহাটী ইজ এ চিটি দ ব্ৰহ্মপুত্ৰ ইজ এ বিগ ৰিভাৰ এই চাৰিটা বাক্য দিয়া আছে এই চাৰিটা বাক্য যদি চাওঁ আমি এই চাৰিটা বাক্যত ৰাম ইজ এ গুড বয় প্ৰথম বাক্যটোত আছে ৰাম ইজ এ গুড বয় ইয়াতে কি কোৱা হৈছে ৰাম এজন ভাল ল'ৰা কাৰ বিষয়ে কোৱা হৈছে বাক্যটোত ৰামৰ বিষয়ে যে ৰাম এজন ভাল ল'ৰা ঠিক তেনেকৈ দ্বিতীয়টো বাক্য যদি চাওঁ ব্লাড ইজ ৰেড তেজ ৰঙা ইয়াতে কাৰ বিষয়ে কোৱা হৈছে তেজ তেজ ৰঙা বুলি কোৱা হৈছে তৃতীয়টো বাক্যত গুৱাহাটী ইজ এ চিটি যে গুৱাহাটী এখন চহৰ ইয়াত যদি চাওঁ আমি কিহৰ বিষয়ে কোৱা হৈছে গুৱাহাটী গুৱাহাটীক এখন চহৰ গুৱাহাটীৰ বিষয়ে কোৱা হৈছে তাৰ পিছৰটো বাক্যত দ্য ব্ৰহ্মপুত্ৰ ইজ এ বিগ ৰিভাৰ ব্ৰহ্মপুত্ৰ এখন ডাঙৰ নদী ইয়াত কাৰ বিষয়ে কোৱা হৈছে ব্ৰহ্মপুত্ৰৰ বিষয়ে কোৱা হৈছে গতিকে ইয়াতে যদি চাওঁ প্ৰথম বাক্যটোত ৰামৰ বিষয়ে কোৱা হৈছে দ্বিতীয় বাক্যটোত তেজৰ বিষয়ে কোৱা হৈছে বা ব্লাডৰ বিষয়ে কোৱা হৈছে তৃতীয় বাক্যটোত গুৱাহাটীৰ বিষয়ে কোৱা হৈছে আৰু চতুৰ্থ বাক্যটোত ব্ৰহ্মপুত্ৰৰ বিষয়ে কোৱা হৈছে গতিকে এই বাক্যকেইটাত কাক উদ্দেশ্য কৰি কোৱা হৈছে সেই উদ্দেশ্য কৰি কোৱাটোকে কি বুলি কোৱা হ'ব উদ্দেশ্য বা ছাবজেক্ট বুলি কোৱা হ'ব ঠিক তেনেকৈ এতিয়া বিধেয় বা প্ৰেডিকেটনো কি বাক্য এটাত ছাবজেক্টক ছাবজেক্ট সম্বন্ধে যি কোৱা হয় তাকে প্ৰেডিকেট বোলে বা বিধেয় বোলে সেই একেই বাক্যকেইটাই আকৌ লৈছোঁ প্ৰথম বাক্যটোত ৰাম ইজ এ গুড বয় ছেকেণ্ড বাক্যটো আছে ব্লাড ইজ ৰেড থাৰ্ড বাক্যটো আছে গুৱাহাটী ইজ এ চিটি তাৰ পিছৰ বাক্যটোত আছে ব্ৰহ্মপুত্ৰ ইজ এ বিগ ৰিভাৰ ইয়াত যদি চাওঁ আমি ৰাম ইজ এ গুড বয় ৰাম হ'ল এজন ভাল ল'ৰা ৰাম হয় এজন ভাল ল'ৰা ইয়াতে ৰামৰ বিষয়ে কি বুলি কৈছে ইজ এ গুড বয় মানে ৰাম এজন ভাল ল'ৰা ঠিক তেনেকৈ তাৰ পিছৰ বাক্যটো ব্লাড ইজ ব্লাড ইজ ৰেড তেজ ৰঙা তেজৰ বিষয়ে কি কোৱা হৈছে ইজ ৰেড মানে ৰঙা তাৰপিছৰ বাক্যটোত গুৱাহাটীৰ যে চিটি গুৱাহাটীৰ বিষয়ে কি কোৱা হৈছে যে গুৱাহাটী এখন চহৰ তাৰ তাৰপিছৰ বাক্যটোত দ্য ব্ৰহ্মপুত্ৰ ইজ এ বিগ ৰিভাৰ ব্ৰহ্মপুত্ৰৰ বিষয়ে কোৱা হৈছে যে ব্ৰহ্মপুত্ৰ এখন ডাঙৰ নদী গতিকে ইয়াতে যাৰ বিষয়ে কৈছে সেইকেইটা হ'ব প্ৰত বা বিধেয় গতিকে উদ্দেশ্য সম্পৰ্কে ৰাম উদ্দেশ্য উদ্দেশ্য সম্পৰ্কে ইজ এ গুড বয় বুলি কৈছে গতিকে এইটো প্ৰটিকেট ঠিক তেনেকৈ তেজৰ বিষয়ে কৈছে ইজ ৰেড এইটো প্ৰিডিকেট গুৱাহাটীৰ বিষয়ে কৈছে ইজ এ চিটি এইটো প্ৰিডিকেট হ'ব আৰু দা ব্ৰহ্মপুত্ৰৰ বিষয়ে কৈছে ইজ এ বিগ ৰিভাৰ এইকেইটা প্ৰিডিকেট হ'ব আৰু কেইটামান বাক্য আগবঢ়াই দিছোঁ ইয়াতে যে উই প্লে ফুটবল উই প্লে ফুটবল আমি ফুটবল খেলোঁ ইয়াতে কাৰ বিষয়ে কোৱা হৈছে উই এইটো কি হ'ব তেতিয়াহ'লে ছাবজেক্ট আৰু প্লে ফুটবল কি হ'ব অব প্ৰেডিকেট বা বিধেয় তাৰপিছৰ বাক্যটোত চি ইজ বিউটিফুল তাই ধুনীয়া ইয়াতে তাই বা কোনোবাজনী ছোৱালীৰ বিষয়ে কৈ আহিছে গতিকে তাই হ'ব উদ্দেশ্য আৰু ইজ বিউটিফুল হ'ব বিধেয় ঠিক তেনেকৈ দাকাউ গিফ্ট আছ মিল্ক যে গাই গৰুৱে আমাক গাখীৰ দিয়ে গতিকে ইয়াতে কিহৰ বিষয়ে কৈছে গাই গৰুৰ বিষয়ে কৈছে গতিকে এইটো হ'ব উদ্দেশ্য আৰু গিভ আজ মিল্ক হ'ব বিধেয়ক যে গাখীৰ দিয়ে তাৰপিছৰ বাক্যটোত দ্য বুক ইজ অন দ্য টেবুল ইয়াতে যে কৈছে যে কিতাপখন টেবুলৰ ওপৰত আছে গতিকে ইয়াতে কাৰ বিষয়ে কোৱা হৈছে কিতাপখনৰ বিষয়ে কোৱা হৈছে গতিকে দ্য বুক হ'ব উদ্দেশ্য আৰু ইজ অন দ্য টেবুল হ'ব যে কিতাপখন টেবুলৰ ওপৰত আছে সেইটো হ'ব বিধেয় গতিকে ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ অহাকালি এটা নতুন ভিডিঅ' আগবঢ়াই দিম আৰু অহাকালি আমি আলোচনা কৰিম ফৰ্মছ অফ চেণ্টেঞ্চ বাক্যৰ ভাগ বাক্যক আমি কেনেদৰে ভাগ কৰিব পাৰোঁ সেই বিষয়ে বিশদভাৱে আলোচনা কৰিম গতিকে আজিলৈকে সামৰিছোঁ ধন্যবাদ